Hello and welcome to PRO-GYAN classes. तो आज आमार जितु already एरा से हेरी series एटा चली आछे आपनार mathematics जितु age related problems और जिकिटा already आमय माने ए टपिक टुर क्लास লৈ आछो already দুটা ক্লাস হৈ গৈছে তো এটু 3 নম্বৰ ক্লাস হয় part 3 নাম দিছো মই এটু most probably এটু last part হ'ব মানে কি ইয়াতে মই miscellaneous টাইপৰ কোৱেশ্চন লৈ আইছো ইয়াৰ আগত part 1 টুত আপোনালোকে যদি চাই যদি part 1 টুত আপোনালোকে গুটেই কনসেপ্ট খিনি বেসিক কনসেপ্ট খিনি লাইক কনসেপ্ট মানে কি এটু চ্যাপ্টাৰত বুজিব বহুত ডাঙৰ কনসেপ্ট একো নাই জাস্ট মেইন লাইক এপ্ৰোচ টু কি হ'ব লাইক কেনেকে আপোনালোকে ৰেশিও মেথড ইউজ কৰিব বা কেনে কোনটো ক্ষেত্ৰত আপোনালোকে এলজেব্ৰা ইউজ কৰিব বা কোনটো এপ্ৰোচ ললে মই যেহেতু কোৱেশ্চন কিটা আনসাৰ কিটা কোডে দুটা তিনটা মেথড দেখাই দিছো অলৰেডি মানে ধৰক एक नम्बर मेथड करले किमान टाइम লাগিব পাৰে দুই নম্বৰ করলে কিমান টাইম লাগিব পাৰে রাইট তো জুনে আজি প্ৰথম বাৰৰ কাৰণে এটো ভিডিওটো চাই আছে মই তেওঁলোক প্ৰথমতে এটা কথা কব খুজু এটো ভিডিও চালে হয়তো আপোনালোকে এনেকুৱা লাগিব কোৱেশ্চন কিটা ইমান জলদি সলভ হৈ আছে আমাক দেখোন কোৱা নাই বুলি তো বেটাৰ কি কৰিব আপোনালোকে আমাৰ ইউটিউব চেনেলটোত গৈ কিনে প্লেলিষ্টত গৈ ম্যাথমেটিক্স ফৰ অল এক্সামস বা ম্যাথমেটিক্স বাই নো এনসাৰ বুলি যেটো প্লেলিষ্ট পাব তাতে আপোনালোকে ইয়াৰে part 1 part 2 দুটাও পাব part 1 টু বিশেষকৈ চাই লও part 1 টু চালে মানে লাইক কোনখিনি বস্তু বেসিক্স হয় কোনখিনি বস্তু লাইক বেছি বিশেষকৈ ধ্যান দিব লাগে কিছুমান ওয়ার্ড আছে কিছুমান কন্ডিশন আছে যে 6টা 7টা কন্ডিশন মই বুজাইছো যিকিটাৰ কনসেপ্টটো যদি আপোনালোকৰ পুৰা ষ্ট্ৰং থাকে তেতিয়ালে এজ ৰিলেটেড প্ৰবলেমছ যি কোনো জেনেকুৱা কাটিলেও আপোনালোকে এটলিষ্ট এপ্ৰোচ কৰিব পাৰিব ওকে আৰু 90% শিওর যে এ 90% শিওর কি কৈছো 10% আপুনি নিজে লাইক 10% অৰ কোৱেশ্চন মই নাজানো কেনেকা টাইপৰ আহে বাট 90% অফ দা এক্সাম যিমানখিনি মই এনালাইজ কৰিছো অসমৰ ৰিলেটেড এসএসসি হইলক বা আপোনালোকৰ কি এসএসসি হইলক CSAT হইলক যেনেকুৱা কোৱেশ্চন আহে 90% অফ দা কোৱেশ্চনস এগিটা টাইপৰ পৰাই আহে মই টাইপ 1 টাইপ 2 টু বুজাইছো আপোনালোক আজি টাইপ 3 নাম টাইপ 3 স্টাৰ্ট কৰিম বা এটো মিসেলেনিয়াস টাইপ মিক্স কৰি থোৱা আছে কিছুমান অলপমান লাইক মডারেট লেভেলৰ কোৱেশ্চন পাব দুই এটা অকনমান টাফ লেভেলৰ কোৱেশ্চন পাব ওকে তো বেছি দিহলিয়া নকৰো মোৰ প্ৰথম এখিনি মোৰ বেসিক ইনফৰমেশন খিনি যদি লাগে এইটো টপিকৰ ওপৰত তো part 1 টু চাব তাৰ পিছত যদি ভালকে প্ৰেক্টিস কৰিব খুজে part 2 টু চাব আৰু এইটো ফাইনাল ক্লাস হয় বা ফাইনাল পাৰ্ট ওকে তো বেছি দেৰি নকৰো ভিডিওটো স্টাৰ্ট কৰি দিও আপোনালোকৰ কি এক্সামত হেল্প হ'ব যি কোনো এক্সাম কাৰণ এই টপিকটো আপোনালোকৰ প্ৰত্যেকটো এক্সামত এটলিষ্ট এটা না এটা কোৱেশ্চন আপোনালোকক খুদে কিছুমান এটা ডিপেন্ড কৰে এক্সামৰ ওপৰত ধৰি লওক যদি আপোনাৰ কনস্টেবল লেভেলৰ এক্সাম দিয়ে হয়তো কোৱেশ্চনৰ লেভেল অকমান কমিব টাইপ 1 টাইপৰ কোৱেশ্চন হ'ব যদি আপোনালোকে APSC CSAT ৰ এক্সাম বহিছে বা SSC CGL আছে এতিয়া আমি টাইপ 3 যেটো পঢ়িম বা লাষ্ট part 2 যিকিটা টাইপ 2 পঢ়িছিলো তেনেকুৱা ধৰণৰ কোৱেশ্চন চাই ওকে তো আশা কৰো আপোনালোকে ইয়াৰ আগৰ ক্লাছখিনি ভালকে বুজি পাইছে আৰু যদি কিবা বুজি পোৱা নাই বা ইন বিটুইন ক্লাছৰ মাজত মানে ধৰক এই কোৱেশ্চনৰ মাজত কিবা যদি বুজি নাপায় কমেন্ট সেকশনত মোক পাৰ্টিকুলাৰলি জনাব যে এইটো টপিক এই কোৱেশ্চনটোৰ এই পাৰ্টটো জনা নাই আমি বা বুজা নাই ওকে ঠিক আছে বেছি দেৰি নকৰো স্টাৰ্ট কৰি দিও টাইপ 3 মিসেলেনিয়াস টাইপ কি কৈছে দা ৰেশিও অফ এজেস অফ A and B is 7:8 A আৰু B নামৰ দুজন মানুহ আছে হিহঁতৰ বয়সৰ ৰেশিও 7:8 বুলি কৈছে ওকে ঠিক আছে after 6 years the ratio becomes 8:9 if C's present age is 10 years more than the present age of A then what is the present age of C ঠিক আছে চাওক ইয়াৰ আগত যেটা টাইপ কৰিছিল তাতে অকল ম্যাক্সিমাম দুটা মানুহে মেনশন কৰিছে A B বা X Y বা যি কোনো নামৰ দুজন মানুহ আছিল এৰো টাইপত কি চাব পাৰে তিনিজন মানুহ বা ইয়াৰ পিছত দেখা হ'ব চাৰিজন মানুহৰো উল্লেখ কৰা থাকে কিছুমান কোৱেশ্চনত ওকে তো তেনেকুৱা ধৰণৰ কোৱেশ্চন থাকিলে কি এপ্ৰোচ লব বা কেনেকৈ সলভ কৰিব লাগে ওকে ঠিক আছে কি কৈছে কৈছে যে জি ইনফৰমেশন দি আছে প্ৰথমতে নোট ডাউন কৰি লোৱাটো আমাৰ কাৰণে ভাল ৰেশিও অফ দা এজেস অফ A and B A আৰু B নামৰ দুজন মানুহ আছে ওকে ৰেশিও অফ এজেস 7:8 কেতিয়াৰ একো যদি মেনশন কৰা নাই দ্যাট মিন্স কি প্ৰেজেন্ট ওকে তাৰপিছত কৈছে আফটাৰ 6 ইয়াৰ্স দা ৰেশিও বিকামস 8:9 হ'ব কেতিয়া আফটাৰ 6 ইয়াৰ্স মানে প্লাস 6 ইয়াৰ্স মানে এইটো প্ৰেজেন্টৰ সিনাৰিও ঠিক আছে if C's age is 10 years more than the present age of A মানে C নামৰ যেটো মানুহ আছে তাৰ বয়স কিমান A এর বয়সতকৈ A এর প্রেজেন্ট এজতকৈ 10 বছৰ বেছি রাইট C's present age is 10 years more than the present age of A এর প্রেজেন্ট এজতকৈ 10 বছৰ বেছি তেতিয়ালে C এর বয়স কিমান হৈছে C নামৰ মানুহজনৰ যদি বয়স লাগে এটা ভালকে নোটিস কৰক C
সি নামৰ মানুহজনৰ বয়স সুধিছে আমি তাৰ যদি এ ৰ প্ৰেজেন্ট এজটো গম পাই যাওঁ তেতিয়াহলে সি ৰ আৰামছে উলাই দিব পাৰিম ৰাইট কাৰণ সি ৰ বয়স কিমান এ ৰ প্ৰেজেন্ট এজতকে 10 বছৰ বেছি তো এ টো গম পালে আনসাৰ পাই যাম একেবাৰে সিম্পল কোৱেশ্চন হয় ভালকে চাওক ব্যালেন্স হৈ আছে নাই ওয়ান পার্টৰ ডিফারেন্স ওয়ান পার্টৰ বঢ়িয়া ব্যালেন্স হৈ আছে এতিয়া চাওক এইটো আছিল কেতিয়াৰ কাহানি এইটো আছিল প্ৰেজেন্ট এজৰ কাহানি 7 ৰ পৰা 8 মানে কি ওয়ান পার্টৰ চেঞ্জ হৈছে হয় নাই ওয়ান পার্টৰ চেঞ্জ হৈছে কিমান বছৰত 6 ইয়াৰ্ছত জুনে আজি প্ৰথমবাৰ কাৰণে চাই আছে তেওঁলোকে কাইন্ডলি পার্ট 1 আৰু পার্ট 2 টো চাই লব তেতিয়া বুজি হ'ব এই বস্তুখিনি কেনেকৈ প্ৰসিড কৰে ওকে তো ওয়ান পার্টৰ যে চেঞ্জ আহিছে 6 ইয়াৰ্ছৰ হৈছে মানে ওয়ান পার্টে কিমান বুজাই আছে 6 ইয়াৰ্ছ বুজাই আছে তো আমি এতিয়া কি বৰ্তমান প্ৰেজেন্ট এজ অফ এ উলাই লম প্ৰেজেন্ট এজ অফ যদি এ উলাব পাৰো সি উলাই দিব পাৰিম ৰাইট প্ৰেজেন্ট এজ অফ এ কিমান হ'ব এ ৰ 7 পার্টৰ বয়স আছে তো 7 পার্ট মানে কি 7 ইনটু 6 মানে কি 42 ইয়াৰ্ছ এ ৰ বয়স কিমান 42 ইয়াৰ্ছ কিন্তু কি হৈছে প্ৰেজেন্ট এজ অফ সি লাগে সি ৰ বয়স কিমান সি ৰ বয়স এ ৰ প্ৰেজেন্ট এজত কৈ 10 বছৰ বেছি দ্যাট মিন্স 52 ইয়াৰ্ছ হয় একেবাৰে ইজি আছিল আনসার কি হ'ব আমাৰ সরি আনসার কি হ'ব 52 ইয়ার্স ঠিক আছে একেবারে ইজি কোশ্চেন তো তিনিটা কি চাৰিটা মানুহ থাকিলে ভয় নকৰিব কোৰ কনসেপ্ট বেসিক টু ক্লিয়ার কৰক আৰামসে ক্লিয়ার হৈ যাব ঠিক আছে বুজি পাইছে স্ক্রিনশট লৈ লব আপোনালোকে এটো ওকে নেক্সট কোশ্চেন আকৌ ঠিক তেনেকুৱা ধৰণৰ কোশ্চেন দিছে কি দিছে the ratio of the ages of A and B 3 years ago was 5:7 the ratio of their ages 13 years from now will be 9:11 if the present age of C is 11 years if the present age of C যদি C ৰ বয়স C if the present of C is 11 years less than that of B B কৈ 11 বছৰ সৰু বৰ্তমান C ৰ বয়স কিমান B ৰ বয়সতকৈ 11 বছৰ সৰু তে হোৱাট ইজ দ্য প্ৰেজেন্ট অফ C C ৰ প্ৰেজেন্ট বয়স ইয়াৰ আগৰটোৰ নিচিনা যদি B ৰ প্ৰেজেন্ট বয়সটো গম পাই যাওঁ তাৰ পৰা যদি মই 11 বছৰ কমাই দিও তে C ৰ বয়স নাপাম জানো তাৰমানে আমাক C উলাব দিছে C ৰ বয়স কিমান B কৈ 11 বছৰ কম এটো মই ৰাখিলো তো B ৰ উলাব লাগে ওকে আমাক কি দিয়া আছে ইনফৰমেশন একেবাৰে ইজি হয় মই ইজি বুলিয়ে কম জুনে প্ৰথমতে প্ৰথম পার্ট 1 পার্ট 2 চাইছে তেওঁলোকে আৰামসে সলভ কৰিব পাৰিব ডেফিনেটলি পাৰিব এ আৰু বি নামৰ দুজন মানুহ আছে কি ৰেশিও দিয়া আছে 5:7 দিয়া আছে কেটিআৰ হেতু বেছি ইম্পৰ্টেন্ট ৰাইট 3 years ago -3 লিখিছো ওকে -3 years 3 years ago তাৰ পিছতে the ratio of their ages 13 years from now will be 9:11 9:11 কেতিয়া হ'ব +13 years 13 years আজিৰ পৰা 13 বছৰ পিছত ইমান আজিৰ পৰা 3 বছৰ আগত ইমান আছিল মানে somewhere জুনে বুজিব কাৰণে মই দিছো যে এইটো কি এইটো প্ৰেজেন্ট ৰাইট ওকে এতিয়া কিমান পাৰ্টৰ ডিফাৰেন্স 2 পাৰ্টৰ ডিফাৰেন্স কিমান পাৰ্টৰ ডিফাৰেন্স 2 পাৰ্টৰ ডিফাৰেন্স ৰাইট ওকে তো 7 ৰ পৰা 11 মানে কিমান চেঞ্জ হৈছে 4 ভাগৰ 4 পাৰ্ট 4 পাৰ্টৰ চেঞ্জ হৈছে এই যে 4 ভাগৰ চেঞ্জ হৈছে ইফালে চালো একে 4 হ'ব 5 ৰ পৰা 9 এই যে 4 পাৰ্টৰ চেঞ্জ আহিল কিমান বছৰ আহিল এইটো টাইম ডিউৰেশন চাওক আজিৰ পৰা ইফালে 3 বছৰ ইফালে 13 বছৰ মানে টোটাল 16 বছৰ নহয় জানো এই সিনাৰিওটো টোটাল 16 ইয়াৰ্ছৰ সিনাৰিও নহয় জানো টোটাল 16 বছৰৰ ডিফাৰেন্স নাই জানো তে 4 পাৰ্টছৰ ডিফাৰেন্স আহিছে 4 পাৰ্টছৰ ডিফাৰেন্স আহিছে 16 ইয়াৰ্ছৰ তাৰ মানে 1 পাৰ্টৰ ডিফাৰেন্স কিমান ইয়াৰ্ছ থাকিব ডিভাইডেড বাই 4 মানে 4 ইয়াৰ্ছ তো 1 পাৰ্টে যদি 4 ইয়াৰ্ছ বুজায় আমি এ ৰ বয়সটো উলাই কিবা লাভ আছে জানো লাভ নাই কাৰণ যেহেতু এ ৰ বয়সটো উলাই সি ৰ লগত ৰিলেট কৰিব নোৱাৰো আমাক সি ৰ বয়সটো লাগে ৰাইট তো সি ৰ বয়সটো লব কাৰণে সি ৰ লগত কোন ৰিলেটেড বি ৰিলেটেড তো বি টো উলাম 1 পাৰ্টৰ ভ্যালু যদি 4 ইয়াৰ্ছ হয় তো বিৰ প্ৰেজেন্ট এজ উলাব লাগিব বিৰ যদি মই 7 পাৰ্টৰ ভ্যালু উলাম 7 into 4 which is equals to মই বেলেগ ইংলিশে লিখি দিছো বাৰু এটা 4 পার্ট ওকে তো 7 পার্টৰ ভ্যালু উলাম 7 into 4 7 4 are 28 years 28 years কেতিয়া 3 বছৰ আগত তাৰ মানে বৰ্তমান বিৰ বয়স আজিৰ পৰা 3 বছৰ আগত যদি 28 ইয়াৰ্ছ তাৰ মানে প্ৰেজেন্ট এজ অফ বি কিমান প্ৰেজেন্ট এজ অফ বি কিমান 28 + 3 নহয় জানো তাৰ মানে 31 ইয়াৰ্ছ ৰাইট এতিয়া 31 ইয়াৰ্ছ যদি বিৰ প্ৰেজেন্ট বয়স হয় তো সিৰ বয়স কিমান 31 - 11 বিত কৈ 11 বছৰ সৰু বুলি কৈছে ৰাইট
বিত কৈ 11 বছৰ সৰু বুলি কোৱা নাই জানো বিত কৈ 11 বছৰ সৰু বুলি কৈছিলে তো সিৰ বয়সটো কিমান হ'ব বিৰ বয়স এতিয়া 31 minus 11 0 2 মানে 20 years ফাইনাল আনসাৰটো কিমান আমাৰ 20 years 20 বছৰ ঠিক আছে ৰেশিও যিকিটা দিয়া আছে লৈ লৈছো ব্যালেন্স আছে না চেক কৰিছো কিমান পাৰ্টৰ ডিফাৰেন্স আছে 4 পাৰ্টৰ ডিফাৰেন্স কিমান বয়সৰ মানে 4 পাৰ্টৰ চেঞ্জ আইছে টাইম পিৰিয়ড কিমান 16 ইয়াৰ্স তো 4 পাৰ্ট যদি 16 ইয়াৰ্স বুজাই আছে 1 পাৰ্টে 4 ইয়াৰ্স বুজাব তো এই 1 পাৰ্টটো আমি বিৰ যেহেতু আনসাৰ লাগে তো বিৰ 7 পাৰ্টৰ ভ্যালু ওলাইছো 28 ইয়াৰ্স কিন্তু কেতিয়া এটো এই 28 বছৰ কেতিয়া আছিল বিৰ আজিৰ পৰা 3 বছৰ আগত মানে আজি কিমান 28 ত কে 3 বেছি 31 ইয়াৰ্স তো আমাক সিৰ ভ্যালু লাগে সিৰ বয়স কিমান বিত কৈ 11 বছৰ হল বিৰ যদি বৰ্তমান 31 বছৰ হয় তো সিৰ বয়স কিমান তাতকে 11 বছৰ হল মানে কি 20 বছৰ সিম্পল ৰাইট একেবাৰে ইজি ঠিক আছে স্ক্ৰিনশ্বট লৈ লব আপোনালোকে মই কোৱেশ্চনটো দি আছো যদিও আপোনালোকে কোৱেশ্চনটো মই নকৰাৰ আগতে পজ কৰিব ভিডিওটো সলভ কৰিব আনসাৰটো ওলাব তাৰছত মোৰ ভিডিওটো প্লে কৰি চাব আপোনালোকৰ লগত মিলিছে নাই যদি মিলিছে ষ্টিল এবাৰ চেক কৰিব আপোনালোকৰ এপ্ৰোচটো মোৰ লগত ঠিক আছে নাই ওকে এপ্ৰোচটো মানে বেছি ইম্পৰ্টেন্ট ওকে মই অকমান বুজাই গৈ আছো কাৰণে মেবি আপোনালোকৰ লাগিবৰে বহুত টাইম লাগিছে কিন্তু মোক যদি সলভ কৰিব দিয়ে এটো বহুত জলদি কৰি দিব পাৰিম বা আপোনালোকে যদি মোক নাচাই কিনে কৰে তেতিয়াও আপোনালোকৰ জলদি হ'ব ৰাইট বুজাই আছো কাৰণে অলপমান টাইম লাগি আছে ওকে স্ক্ৰিনশ্বট লৈ লওক ঠিক আছে নেক্সট কোৱেশ্চন The ratio between the ages of A and B is 4:5 and that of A and C is 5:6 ভাল কোৱেশ্চন A আৰু B নামৰ দুজন মানুহৰ ৰেশিও 4:5 আৰু A and C is 5:6 if the sum of their ages is 69 years find the present age of B okay A B C তিনজন মানুহ আছে তিনজন মানুহৰ অনুপাতৰ ৰেশিও দিয়া আছে সৰি কি কইতো A আৰু B ৰ অনুপাত বয়সৰ অনুপাত দিয়া আছে 4:5 A আৰু C দি আছে এতিয়া আপোনালোকৰ ইম্পৰ্টেন্ট হৈ গল ইনফৰমেশন কি দি আছে একেবাৰে ইজি কোৱেশ্চন এইটো সব আমাক কি কৈছে if the sum of their ages যদি হিহতৰ বয়সটো যোগ কৰো তিনিজনৰ যদি বয়সটো যোগ কৰো তেতিয়া হলে কিমান ইয়ার্স হয় 69 ইয়ার্স হয় বৰ্তমান বয়স একো মেনশন কৰা নাই মানে কি প্ৰেজেন্ট এজ কৈছে কি A:B ৰেশিও দিয়া আছে A:C ৰেশিও দিয়া আছে ৰাইট তিনটা বয়স যোগ কৰিলে 69 ইয়ার্স হয় তেতিয়া কি হৈছে what is the present age of the B present age কি ওকে ইনফরমেশন কি দিয়া আছে আমাক A:B দিয়া আছে রাইট কিমান 4:5 আৰু এটা ইনফরমেশন দিয়া আছে আমাক A:C আপোনালোকে ৰেশিও এন্ড প্ৰপৰশন যদি পঢ়িছে এইটো কোৱেশ্চন বহুত ইজি এতিয়া আপোনালোকক এই কোৱেশ্চনটো কৰিব কাৰণে এটা বস্তু লাগে সেই বস্তুটোৰ নাম হৈ গল A:B:C দুটা ৰেশিও দিয়া আছে তিনটা বেলেগ বস্তু আছে A B C রাইট তিনটা like completely বেলেগ এন্টিটি আছে A B C দুটা কম্বাইন ৰেশিও দিয়া আছে তাৰ পৰা আপোনালোকে কি বনাব লাগে A:B:C বনাব লাগে ভেৰি ইজি হয় ৰাইট আপোনালোকে কেনেকৈ এটো সলভ কৰিব আপোনালোকে ৰেশিও এন্ড প্ৰপৰশন জনে ভালকে পঢ়িছে হিটো আৰামসে কৰি দিব ৰাইট চাও ইয়াতে আপোনালোকৰ ফাৰ্স্ট কাম হৈছে কি আইডেন্টিফাই কৰিব লাগে A B A C ৰ কথা কমন কোনটো এন্টিটি কমন হয় A কমন নে B কমন দুটাটো চাও দুটাটো A কমন আছে ৰাইট তো বেটার আপনারা কি লিখিব জানেন না এটো বহুত ধৰণে কৰিব পাৰি মই একেবাৰে ইজি টেকনিক A B এনেকে লিখক A টু যেহেতু কমন না A টু মাজত ৰাখিব যেটো কমন হেতু মাজত ৰাখিব A:B আৰু B:C যদি থাকিলে হয় B টু মাজত ৰাখিব হয় আৰু ইফালে C দি দিও আপুনি এতিয়া চাওক A:B ৰেশিও কি দি আছে 4:5 ঠিক আছে A:C দি আছে 5:6 জানে নহয় ৰেশিও মেথডত এটো জানে ৰাইট এটো কিহে ফিল আপ কৰে ইয়াৰ ইমিডিয়েট ৰাইটত যেটো ব্ল্যাঙ্ক স্পেস তো তাৰ ইমিডিয়েট ৰাইটত দি আছে 4 বেলেগিং কি দি দেখাই দিম ৰাইট ব্ল্যাঙ্ক স্পেস তো কিহে ফিল আপ কৰিব ইয়াৰ ইমিডিয়েট ৰাইটত কি আছে 4 ইয়াৰ ইমিডিয়েট এই ব্ল্যাঙ্ক স্পেস তো কোনে ফিল আপ কৰিব ইয়াৰ ইমিডিয়েট লেফটত কি আছে 5 তাৰছত মাল্টিপ্লিকেশন 6 4 24 5 4 20 5 5 25 এটো ফাৰ্দাৰ ৰিডিউস নহয় হয় common multiple নাই তো রেশিওটো এনেকৈ থাকিব এটা কি কৈছে if the sum of their ages is 69 years রেশিওৰ মধ্যে কিমান পার্ট 24 প্লাস এগিটাটো সাম হ'ব লাগে 24 প্লাস 20 44 প্লাস 25 কিমান 69 পার্টস এটো এর সি ৰ বয়স
এইটো a এর বয়স এইটো b এর বয়স রাইট অনুপাতত যদি চাই 24:20:25 তো এই গুটেই 69 পার্টস তো যদি সাম কৰো 69 ইয়ার্স ওলাব লাগে এটো বাই চান্স কোয়েশ্চনটো এনেকা পৰি গল ওকে 69 পার্টস এ কিমান বুজাই আছে 69 ইয়ার্স বুজাই আছে রাইট 69 পার্টস এ যদি 69 ইয়ার্স বুজাই আছে that means one part এ কিমান ইয়ার্স বুজাব 1 ইয়ার বুজাব হয় one part এ কিমান বুজাব 24:20 মই আকৌ লিখি দিছো এটো সমান অকনমান লিখুতে বেলেগ এটো 24 আছিল এটো 20 আছিল এটো 25 আছিল রাইট তো 24 plus 20 plus 25 69 parts এই গুটেকিটা সাম কৰিলে 69 ইয়ার্স বুলি কৈছে রাইট তো one part এ কিমান 1 ইয়ার বুজাই আছে আমি কারে জুলাব লাগে what is the percentage of b b এর percentage কিমান 25 হয় না b এর percentage যদি 25 part হয় তে 25 পার্টৰ ভ্যালু 25 পার্টৰ ভ্যালু কিমান হ'ব 25 one পার্টৰ ভ্যালু কিমান 1 বুজি পাইছে 25 বছৰ একেবাৰে ইজি কোশ্চেন আছে রে ঠিক আছে যদি এটো কোশ্চেনটো এনেকে 69 ইয়ার্স বুলি নিদি যদি আমাক কলে 138 ইয়ার্স হৈ সাম কৰিলে ফৰ এক্সাম্পল এনে ইন কেস কৈছো মই এনে ইন কেস কৈছো যে 69 পার্টস এড কৰিলে ধৰ গুটেই কিটা যদি এড কৰো আমি 138 ইয়ার্স উলাই বুলি যদি কলে হেতে তেতিয়ালে আমি 1 পার্টৰ ভ্যালু 2 পালো হয় 2 ইয়ার্স তো অ্যাকর্ডিংলি সলভ কৰিলো রাইট ইজি কোশ্চেন আছে তো এনেকুৱা ধৰণৰ কোশ্চেন আপোনালোকে এক্সপেক্ট কৰিব পাৰে যত আপোনালোকে কম্বাইন ৰেশিওটো উলাই ল'ব লাগিব বেলেগ বেলেগ কে ৰেশিও দিব a b c দিছে ইয়াতে কম্বাইন কৰি আপোনালোকক d নামৰ এজন মানুহৰ কথা কৈ দিব পাৰে যত a b a c a d এনেকা টাইপৰ দিয়া থাকিব তো আপোনালোকৰ ফাৰ্স্ট কাম হৈছে হে ৰেশিও গিটাৰ কোনটো কমন আছে a নে b নে c হেতু কমনটো পাৰিলে মাজত লব তেতিয়া হলে সলভ কৰি দি যাব ৰাইট ঠিক আছে স্ক্ৰিনশ্বট লৈ লব আপোনালোকে ওকে নেক্সট কোয়েশ্চন Sanjana's present age is 4 times of her daughter's age. Sanjana's present age. Sanjana namor ejoni manu ase. Sorry ejoni. Sanjana's present age is 4 times of her daughter's age. Sanjana aro daughter. Okay. Sanjana to yes daughter already. Sanjana's present age is 4 times of her daughter's age and 2/5 of her father's age. If the average age of the three is 25 years, then find the difference between Sanjana's daughter's age and his father's age. কি কৈছে Sanjana আৰু বৰ্তমান Sanjana আৰু daughterৰ বয়সটো কম্পেয়াৰ কেনে কৰিছে বৰ্তমান Sanjanaৰ বয়সটো নিজৰ জীয়েকৰ বয়সতকৈ 4 গুণ বেছি আৰু তিনজন মানুহ আছে ইয়াতে Sanjana আছে daughter আছে আৰু Sanjanaৰ father আছে Sanjanaৰ father বুলি ইয়াতে লিখি দিছো ওকে কম্পেৰিজন দুবাৰ কৰিছে এবাৰ কৈছে Sanjana আৰু Sanjanaৰ daughterৰ মাজত কম্পেয়াৰ কৰিছে নেক্সট Sanjana আৰু তার ফাদাৰৰ মাজত কম্পেয়াৰ কৰিছে কৈছে কি যদি তিনিজন মানুহৰ বয়সৰ যদি গড়টো এভাৰেজ এজ যদি 25 ইয়ার্স হয় ইয়াতে এভাৰেজৰ কনসেপ্টটো আহি গল ইজি হয় মানে টান নহয় লাইক এইবলা ভয় খুৱাব কাৰণে দিয়ে ষ্টুডেন্ট ওকে একদম ইজি হয় যদি কৈছে কি তিনটাৰ এভাৰেজ যদি 25 ইয়ার্স হয় দেন ফাইন্ড দ্য ডিফারেন্স বিটুইন Sanjana's daughter's age and her father's age তেতিয়া হলে Sanjanaৰ যিজনী জীয়েক আছে আৰু Sanjanaৰ বাপেকৰ মাজত বয়সৰ ডিফাৰেন্সটো দিছে ओके रेशियो डिफरेंस तो पाइ जाम सिंपल की इनफॉरमेशन दिया আছে Sanjana's present age को আছে ইয়াতে বেলেগ কোৱা নাই Sanjana's present age is 4 times of her daughter's age মানে Sanjana's present 4 times of daughter যদি 1 part Sanjana's 4:1 আৰু কি কোৱা আছে and 2/5 of her father's age বাপেকৰ বয়সৰ 5 ভাগৰ 2 ভাগ মানে বাপেকৰ বয়স যদি 5 ভাগ হয় Sanjanaৰ 2 ভাগ as simple as that right একে রেশিওত আমি কেনে কৰো 4 মই এটা বেলেগ ইনকেটি কৰিছো যাতে মনত থাক কি ফিল কৰিছো ইমিডিয়েট ইয়াৰ লেফট বা ৰাইটত যেটো ইমিডিয়েট থাকে হিয়ে ফিল আপ কৰে 2 রাইট মাল্টিপ্লাই কৰো 5 4 যা 20 4 2 যা 8 2 1 যা 2 রাইট আগো ফার্দার ক্যান্সেল হ'ব কাৰণ এই রেশিও মানে লিস্ট ফর্মত থাকিব একেবাৰে সৰু হ'ব লাগিব কমন মাল্টিপল কি 2 আছে অলৰেডি তো 1 4 10
তো ফাইনাল ৰেচিঅ'টো কিমান 10:4:1 মানে ফাদাৰৰ বয়স যদি 10 ভাগ সঞ্জনাৰ 4 ভাগ ডটাৰৰ 1 ভাগ ওকে এতিয়া অ্যাকর্ডিং টু কোয়েশ্চনত কি কোৱা আছে আমাক যে গুটে ইফ দা এভারেজ এজ অফ দা 3 ইজ 25 ইয়ার্স গুটে তিনিজনৰ যদি এভারেজ এতিয়া তিনজন মানুহৰ এভারেজ কিমান লয় ধৰি লওক বয়সটো 10x 4x আৰু x ললো তিনিজন বাপেকৰ বয়স সঞ্জনাৰ বয়স আৰু জিয়েকৰ বয়সৰ যদি এভারেজ লওঁ এভারেজ লৈ কিমান এনেকুৱা নহয় জানে sum of all the values divided by number of persons বাপেকৰ বয়স যোগ সঞ্জনাৰ বয়স যোগ জিয়েকৰ বয়স ডিভাইডেড বাই কেইজন মানুহ আছে তিনিজন 3 হেতু এভারেজ লব কি কোৱা আছে এভারেজ কিমান 25 বছৰ এইটো মোস্ট ইম্পৰ্টেন্ট ইকুৱেচন আছিল আপোনালোকৰ ৰাইট সলভ কৰিলে হল 15 15x ইফালে 3 ভাইবা ওপৰ পৰা আহিল বুলি ভাবাতছে মই সলভ কৰিলো ৰাইট 25 into 3 x equals to 25 into 3 by 15 3 di 5 okay x er value kiman 5 pale x er value 5 mane x mane ki 1 part boli dhoro x er value 5 pale ta hudi je x er value 5 means 1 part er value eke kotha 1 part er value 5 বা যদি x বলি নলয় আপোনালোকে 15 টা পাৰ্টক যদি 3 বাৰ হৰণ কৰে 25 একে কথা হয় 1 পাৰ্টৰ ভ্যালু আপুনি 5 পালে উৰিছে কি what is that find the difference between Sanjana's daughter and her father self Sanjanaৰ বাপেক আৰু Sanjanaৰ daughter জিয়েকৰ মাজত পাৰ্থক্য কিমান 9 এটা 10 এটা 1 বাপেকৰ 10 পাৰ্ট জিয়েকৰ 1 পাৰ্ট ডিফাৰেন্স কিমান পাৰ্টৰ 9 পাৰ্টৰ ডিফাৰেন্স নাই জানো 10 ভাগ আৰু 1 ভাগ কিমান পাৰ্টৰ ডিফাৰেন্স 9 পাৰ্ট 1 পাৰ্টৰ ভ্যালু যদি 5 হয় তো 9 পাৰ্টৰ ভ্যালু কিমান হ'ব 9 পাৰ্টৰ ভ্যালু কিমান 9 into 5 which is equals to 40 যদি তেনেকে টান লাগিছে বুজিব x ৰ ভ্যালু 5 পাইছে এটা পুট কৰক 50 10x মানে কি 50 জিয়েকৰ বয়স 5 50 বছৰ কোকা মানে লাইক সঞ্জনাৰ বাপেক এইটো কোকাকে হ'ব ৰাইট সঞ্জনাৰ বাপেকৰ বয়স 50 সঞ্জনাৰ জিয়েকৰ বয়স 5 তো বয়সৰ ডিফাৰেন্স কেন 50 - 5 equals to 45 ৰাইট তেনেকে বুজিব ওকে আনসাৰটো কিমান 45 ইয়ার্স ঠিক আছে বুজি পাইছে আপোনালোকে ওকে বুজি নাপালে কমেন্ট সেকশনত ক'ব কি বুজি পোৱা নাই কোনখিনি বুজি পোৱা নাই মই আপোনালোক ক্লিয়াৰ কৰিব ডেফিনেটলি ট্ৰাই কৰিম ওকে স্ক্ৰিনশ্বট লৈ লব আপোনালোকে next question at present a is thrice as old as b বৰ্তমান a is thrice as old as b ঠিক আছে c is 5 years elder than b the sum of the ages of a b c is 75 years the ratio of the ages of b 5 years ago to the age of a 3 years from now is okay सबसे important question to বুজি পাওক question কি কৈছে বৰ্তমান a এর বয়সটো b এর বয়সতকৈ 3 গুণ ডাঙৰ বেছি a is thrice as old as b মানে b এর যিমান বয়স তাতকৈ 3 গুণ বেছি a এর বয়স step 1 বুজি পালো next is c is 5 years elder than b c এর বয়সটো আকৌ b তকৈ 5 বছৰ বেছি b এর যিমান বছৰ 5 গুণ নহয় কিন্তু 5 বছৰ হে বেছি say for example b এর যদি 10 বছৰ হয় c এর 10 plus 5 বছৰ মানে 15 বছৰ কিন্তু 5 গুণ ডাঙৰ বুলি ক'লে 10 into 10 into 5 হলে 50 হলে রাইট বহুত ইম্পৰ্টেন্ট ল্যাঙ্গুৱেজ টু বুজি পোৱা the sum of the ages of আর গুটে তিনিজনৰো বয়সৰ যোগফল যদি 75 years হয় তেতিয়ালে আমাক উলাব কি দিছে we are supposed to find the ratio of the ages of কিহৰ ৰেশিও উলাব দিছে ratio of ages of b 5 years ago b এর বয়স আজিৰ পৰা 5 বছৰ আগত to the age of a 3 years from now b এর বয়স আজিৰ পৰা 5 বছৰ আগত আৰু আজিৰ পৰা 3 বছৰ পিছত এৰ বয়স যিমান হ'ব বীৰ আজিৰ পৰা 5 বছৰ বয়স যেটো বয়স হ'ব এৰ আজিৰ পৰা 3 বছৰ যেটো বয়স হ'ব সেই বয়স দুটাৰ ৰেশিও ওলাবছে আপোনালোকে ওলাব কি লাগে লাষ্টৰ এটো মন ৰাখক কি হ'ব age 5 years from now মানে -5 years of b আৰু to the age of a 3 years মানে +3 years of a বুজিব কাৰণে এটো ওলাব লাগে হয় নাই
minus 5 years ago to the ratio of the age of B 5 years ago. Oh, minus 5 years of B is to plus 3 years of A. A to ulabo lage ami sab. A ratio to hudisi. Hoy? To duta A answer to ulabo kane B er bortoman boyok janibo lagibo. A ro bortoman boyok janibo. Jodi apnaloke present age jane tetiole solve koribo. Or most of the cases maximum question present age to janile hai maximum question solve hoy, right? How soon ki dia ase amak ji dia ase sai lo. Information amak jitu dia ase agote likhi lobo lage, right? A ase B ase aro C ase boria. Compare A is twice as old as B mane A do C is 5 years elder than B. C 5 বছৰ ডাঙৰ বিট কই এতিয়া 1 + 5 লিখি তো লাভ নাই হিব পৰে আপোনালোকে বেটাৰ আপোনালোকে কি কৰক x ধৰক ওকে যেতিয়া টাইমস নকয় যেহেতু আপোনালোকৰ সাম অফ দা এজেস উলাব লাগিব আপুনি ৰেশিও ধৰি কৰ পৰে আপোনালোকৰ ইচ্ছা যদি সাম অফ দা এজেস কয় বা এভাৰেজ কয় তো বেটাৰ x ধৰি লব ওকে বুজি পোৱা সুবিধা হ'ব ওকে কি কৈছে 3 কো আছে এটো 1 কো আছে আৰু ইয়াত কয় C is 5 years elder than B মানে 1 + 5 right ঠিক আছে ইজে কৈছে কি ইহঁতৰ বয়স কিটাৰ সাম 75 years 3 part 4 part আৰু 6 part 10 part নহয় জানো ওকে আপোনালোকে x লৈ লব যদি কম্পেৰিজনত কোনবা এটা কাবাত কয় 5 গুণ বেছি 5 বছৰ বেছি 6 বছৰ বেছি এনেকুৱা কোৱেশ্চন আপোনালোকে বেটাৰ x লৈ লব মানে ইয়াৰ কৈছে কি A is thrice as old as B কৈছে তো E যদি 3 E তাৰ মানে 1 মানে E যদি x হয় E 3x হ'ব সিম্পল আৰু কৈছে কি C is 5 years elder than B 5 বছৰ ডাঙৰ B কৈ 5 বছৰ ডাঙৰ হৈছে নাই হৈছে এতিয়া according to question গুটে তিনজনৰ বয়স বৰ্তমান বয়স 3x A ৰ B ৰ x C ৰ B কৈ 5 বছৰ ডাঙৰ ঠিক আছে বৰ্তমান বয়সৰ যোগফল 75 ইয়ার্স মানে 3x A ৰ বয়স B ৰ বয়স আৰু C ৰ বয়স হয় 75 ইয়ার্স 3 4x 5x 5x plus 5 equals to 75 5 to ইফালে গলে 70 14 x ৰ ভ্যালু কিমান 14 পালো এটা x ৰ ভ্যালু যদি 14 পালো কি হৈছে রেশিও অফ দা এজ অফ B আৰু A এর প্রেজেন্ট এজ টু উলাইলবা ভাল x ৰ ভ্যালু যদি 14 হয় x ৰ ভ্যালু যদি 14 হয় B এর প্রেজেন্ট এজ x আছে তো তারমানে B এর প্রেজেন্ট এজ 14 আৰু A এর প্রেজেন্ট এজ কিমান হ'ব 3 * 14 12 42 হয় 42 ইয়ার্স আর B এর 14 ইয়ার্স হয় ঠিক আছে B এর 14 ইয়ার্স আর A এর 42 ইয়ার্স এতিয়া হুদিছে কি রেশিও উলা পড়ছে কেতিয়াৰ আজিৰ পৰা 5 বছৰ আগত B এর বয়স কিমান হ'ব আজি 14 তো আজিৰ পৰা 5 বছৰ আগত B এর বয়স কিমান হ'ব 9 বছৰ নহয় জানো এতিয়া 14 আজিৰ পৰা 5 বছৰ আগত 9 ইয়ার্স A আজি 42 at present A এর বয়স হৈ গল 42 ইয়ার্স আমি কার রেশিও লব লাগে B আৰু A এর বয়স কেতিয়া রেশিও লব এজ অফ A 3 ইয়ার্স ফ্রম নাও আজিৰ পৰা 3 বছৰ পিছত আজিৰ পৰা 3 বছৰ পিছত আজি যদি 42 আজিৰ পৰা 3 বছৰ পিছত 45 9 ইয়ার্স আৰু 45 ইয়ার্স ইয়াক আৰু ফার্দার ক্যান্সেল কৰক কাৰণ রেশিও মানে কি লিস্ট ফর্ম থাকিব 9 1 9 5 45 তামাৰ রেশিও কি 1:5 একেবাৰে ইজি কোশ্চেন আছিল হয়নে নাই ইনফরমেশন যেটো দিছে আমি নোট ডাউন কৰিছো ইকুয়েশন তো আমি বনাইছো এইটো ইম্পর্টেন্ট এইটো কেতিয়া আপোনালোকে পাৰা হ'ব যেতিয়া কোশ্চেনটো ভালকে বুজিব এলজেব্রা অলপ ভালকে পঢ়িব এই ফ্রেম এইটো যদি ফ্রেম কৰিব পাৰে এইটো ফ্রেম কৰিলে অলমোস্ট 80% আনসার হৈ গল তাৰ পিছত আপোনাৰ ওপৰ ক্লিয়াৰিটিৰ ওপৰ কথা যে আপোনালোক কোশ্চেনটো পঢ়ি কিমান ভালকে বুজি পাইছে কিছুমানে কি কৰে এই 14 টো কব ইয়াতে বহাই দিব আনসার হৈ গল ওকে কিন্তু ইয়াতে খুদাই নাই খুদিব what is the ratio of B to দেখা পাবো ফোকাস কৰিব আৰু A to দেখা পাবো তো কি হলো 14:42 রেশিও ওলাই থাকিব সবে হয় কিন্তু হেতু খুদা নাই খুদিছে কি আজিৰ পৰা B ৰ 5 বছৰ আগত যেটো বয়স হ'ব
আৰু আজিৰ পৰা এৰ 3 বছৰ আজিৰ পৰা বিৰ 5 বছৰ আগত যেটো বয়স হ'ব আৰু আজিৰ পৰা এৰ 3 বছৰ পিছত যেটো বয়স হ'ব সেই বয়স দুটাৰ ৰেশিও ওলাব দিছে ওকে 9:45 তো আমি যদি ক্যান্সেল আউট কৰো 1:5 ঠিক আছে স্ক্রিনশট লৈ লব Next question. The ratio of the ages of A and B 8 years ago was 5:7. The ratio of their ages 8 years from now will be 9:11. If the present age of C is almost একে ধৰণৰ কথা. If the present age of C is 13 years less than that of B and the present age of D is 8 years less than that of A, then the sum of the present ages of C and D in years is. Okay, to বঢ়িয়া ভাল কোৱেশ্চন হয় আপোনালোকে এবাৰ পঢ়ি লওক অকমান টাইম দিছো মই পঢ়ি লওক হয় এটা চাওক চাৰিজন মানুহৰ কথা আছে ভয় খাব নালাগে কনসেপ্টটো ষ্ট্ৰং কৰক এনেও ভয় নালাগিব ওকে কনসেপ্ট ষ্ট্ৰং হলে আৰামসে কৰিব পাৰে কনফিডেন্সটো আহি যাব নিজে নিজে বিল্ড আপ হৈ যাব ওকে এ বি সি ডি চাৰিজন মানুহ আছে কিন্তু দুজন মানুহৰ ৰিলেশন দুজন মানুহ সৰি কিন্তু কি দুজন মানুহৰ ৰেশিও কিটা কোৱা আছে আৰু বাকি দুজনৰ প্ৰথম যি দুটা মানুহৰ ৰেশিও কোৱা আছে হিহঁতৰ লগত কম্পেয়াৰ কৰি কোৱা আছে কি কি ইনফৰমেশন দিয়া আছে আমি ইনফৰমেশন কি কি দিয়া আছে আগতে ফিল আপ কৰিলো ওকে ৰেশিও কিটা দিয়া আছে ৰাইট কোৱা আছে এ আৰু বি নামৰ দুজন মানুহ আছে হৈছে ৰেশিও অফ দ্য এজ অফ এ এণ্ড বি 8 ইয়াৰ্স এগো আজিৰ পৰা 8 বছৰ আগত 5:7 আছিল কেতিয়া আছিল আজিৰ পৰা 8 বছৰ আগত -8 ইয়াৰ্স মাইনাস কি বুজায় past the ratio of their ages মানে a আৰু b ৰে কব 8 years from now আজিৰ পৰা 8 বছৰ পিছত will be 9:11 okay 9:11 হ'ব ৰেশিওটো কেতিয়া আজিৰ পৰা 8 বছৰ পিছত আজিৰ পৰা 8 বছৰ পিছত কৈছে কি আজিৰ পৰা 8 বছৰ আগত এটো ৰেশিও আছিল আজিৰ পৰা 8 বছৰ পিছত এটো ৰেশিও হ'ব বঢ়িয়া ক্রিস্টাল ক্লিয়ার এটো নেক্সট ইনফরমেশন কি দিয়া আছে if the present age of C is 13 years less than that of B C ৰ বয়সটো B ৰ বয়সতকৈ 13 বছৰ কম 13 years less than B and the present age of D is 8 years 13 years less than that of B and the present age of D is 8 years less than that of A present age of D is 8 years less কাট কই 8 বছৰ সৰু 8 বছৰ কম কাট কই এর বয়সতকৈ 8 বছৰ কম এর বয়সতকৈ 8 বছৰ কম ওকে তেতিয়া হলে উৰিছে দেন দা সাম অফ দা প্রেজেন্ট এজ অফ সি এন্ড ডি তেতিয়া হলে আমি উলাব লাগে সি এর বৰ্তমান বয়স আৰু ডি এর বৰ্তমান বয়স সি আৰু ডি এর বৰ্তমান বয়সটো প্লাস কৰিলে আমাৰ কিমান ওলাব আমি উলাব লাগে এইটো হয় এটা সি আৰু ডি এর ভালকে আপোনালোকে একদম ঠান্ডা মাথা দিব সি আৰু ডি এর বৰ্তমান বয়স জানিব কাৰণে বি আৰু এ আৰু বি এর বৰ্তমান বয়স জানিব লাগিব এ এর যদি প্রেজেন্ট এজ কম পায় তাৰ পৰা 8 বিয়োগ কৰি দিলে ডি এর প্রেজেন্ট এজ পাই যাব বি এর যদি প্রেজেন্ট এজ বুজি কম পায় তেতিয়া তাৰ পৰা 13 যদি মাইনাস কৰে সি এর প্রেজেন্ট এজ পাই যাব তাৰ পিছত যি দুটা এ আৰু সি আৰু ডি এর যি ভ্যালু লাব তাক সাম কৰিব হেতুৱে হৈছে ওকে সি আৰু ডি এর বৰ্তমান বয়স কিমান Simple. Two parts or difference. Balance দৰকাৰ আছে দৰকাৰ নাই বঢ়িয়া এটা 5 ৰ পৰা 9 পাৰ্টৰ লৈকে চেঞ্জ আহিছে 5 ৰ পৰা 5 ৰ পৰা 9 পাৰ্টৰ লৈকে যদি চেঞ্জ আহিছে 5 ৰ পৰা যদি 9 পাৰ্টৰ লৈকে আচ্ছা এইটো প্ৰেজেন্ট এজৰ কথা আছে এটো অকন বলকে লিখি দিছে আৰু আপোনাৰ একেখিনি কথাই অকনমান 9:11 হ'ব কেতিয়া plus 8 years ঠিক আছে ওকে নো প্ৰবলেম ভাল কোৱেশ্চন এইটো 5 ৰ পৰা 9 পাৰ্টৰ লাগি চেঞ্জ হৈছে এই যেটো চেঞ্জ আহিছে এটো 4 পাৰ্টৰ চেঞ্জ আহিছে ৰাইট ইফালে যদি চাই কি 4 পাৰ্টৰ চেঞ্জ আহিছে কিমান এই টাইম ফ্ৰেমটো কিমানৰ আজিৰ পৰা মিন্স সামৱেৰ হিয়াৰ এইখিনিৰ আমাৰ প্ৰেজেন্ট এজ আছে হয় তো এই যে 4 পাৰ্টৰ যে চেঞ্জ আহিলে কিমান আজিৰ পৰা 8 বছৰ আগত আৰু আজিৰ পৰা 8 বছৰ পিছত মানে টোটাল ডিউৰেচন কিমান টাইম ডিফাৰেন্সটো কিমান ডিফারেন্স অফ টাইম কিমান 8 বছৰ ইফালে 8 বছৰ 16 বছৰ নহয় জানো
তো এই 4 ভাগ যে চেঞ্জ আহিছে এই 4 ভাগৰ যে ডিফারেন্স আহিলে উইদিন কিমান ইয়ার্স 16 ইয়ার্স তো আমার কি দিয়েছে তার মানে 4 পার্টসে 16 ইয়ার্স বুঝাই আছে সিম্পল আমি পার্টসত কইলে 1 পার্টৰ ভ্যালু কিমান হ'ব 4 ইয়ার্স 1 পার্টৰ ভ্যালু 4 ইয়ার্স বা 4 বছৰত এক ভাগকে চেঞ্জ আহিছে 1 পার্টৰ ভ্যালু 4 ইয়ার্স মই পার্ট সাগে 2 লেকচাৰটোত মই কৈছিলো উল্টাকেও বুজিব ট্রাই কৰক 1 পার্টৰ ভ্যালু যদি 4 ইয়ার্স আপোনালোকে এনেকেও ভাবক যে 4 বছৰত এক ভাগকে চেঞ্জ হৈ আছে হয় আমি এতিয়া বৰ্তমানৰ ভ্যালু লাগে আপোনালোকৰ বহুত ৰাস্তা আছে আপোনালোকে 1 পার্টৰ ভ্যালু পাইছেতো এৰা 7ত পুট কৰক 28 ইয়ার্স হ'ব কিন্তু হেই বিৰ 28 ইয়ার্স যে পালে হেতু কিন্তু আজিৰ পৰা 8 বছৰ আগতহে 28 তো বৰ্তমান যদি যায় আপোনালোকে 28 প্লাস 8 এটা বঢ়াব লাগিব ৰাইট হেনেকে কৰিব পাৰে ইয়াতে বহাই কিনে আপোনালোকে প্ৰেজেন্টেজটো কি 8 বা সাবট্ৰেক্ট কৰি কিনে লব পাৰে অৰেল আৰু এটা ৰাস্তা আছে যেহেতু 4 4 8 8 মানে কি 4 ৰে মাল্টিপল হয় তো আপোনালোকে কি আমি ৰেশিওটো ডাইৰেক্ট উলাই লওঁ প্ৰেজেন্ট এজৰ যদি ৰেশিওটো কম পাওঁ প্ৰেজেন্ট এজ উলাব ইজি হ'ব নহয় ডেফিনেটলি হ'ব তো প্ৰেজেন্ট এজৰ ৰেশিও লব বহুত সহজ মই লাষ্ট ক্লাছত বুজাইছিলো 4 বছৰত এক পাৰ্টৰ চেঞ্জ আহি আছে চাওক নিশ্চয় বাঢ়িছে তাজিৰ পৰা 8 বছৰ আগত মানে কি 8 বছৰ আগত মানে আজিৰ পৰা যদি 8 বছৰ আগত 7 ভাগ আছে আকৌ যদি 4 বছৰ আপুনি পিছুৱাই দিয়ে 6 ভাগ আৰু যদি 4 বছৰ পিছুৱাই দিয়ে 5 ভাগ সৰি বাঢ়িব ৰাইট 7 ভাগ হৈ আছে তো আজিৰ পৰা 8 বছৰ আগত 7 ভাগ তো আজিৰ পৰা 4 বছৰ আগত মানে ইয়াৰ পৰা 4 বছৰ পিছত পিছুৱালে আপুনি কি এক ভাগ চেঞ্জ হ'ব 8 আৰু বৰ্তমানলৈকে আহিলে 9 9 অৰ এলস এনেকেও বুজিব পাৰে আজিৰ পৰা 8 বছৰ আগত 11 পার্টস তো 4 বছৰত এক পার্ট কে চেঞ্জ হয় 4 বছৰ কমাই দিও 10 আৰু 4 বছৰ কমাও 9 বৰ্তমান আহি যাব দুবাৰ কমাব লাগিব এটাও দুবাৰ কমাব লাগিব এটা এবাৰ কমালে 8 আৰু এবাৰ বঢ়াব লাগিব যেটো বাঢ়িছে না 8 টো বাঢ়িছে 7 ৰ পৰা 8 হ'ব 4 বছৰ পিছত আৰু 4 বছৰ পিছত কিমান হ'ব 9 হ'ব হয় সিমিলাৰলি 5 ৰ পৰা 1 কিমান 6 হ'ব আৰু 4 বছৰ গলে কিমান হ'ব 8 হ'ব তো 7:9 বুজি পালে মই লাষ্ট ক্লাছত কৰিছো তো বৰ্তমান এটো প্ৰেজেন্ট এজৰ ৰেশিও এটো আমি কি পালো এটো আমি প্ৰেজেন্ট এজৰ ৰেশিও তো প্ৰেজেন্ট এজ পালে ডাইৰেক্ট পুট কৰিলে হৈ যাব এটা প্ৰেজেন্ট এজ কিমান 9 পাৰ্টৰ যে বি হয় এট 1 পাৰ্টৰ ভ্যালু 4 9 পাৰ্টৰ ভ্যালু কি 9 4 36 নহয় জানো মোৰ ৰেড পেন দি লিখিছে তো 9 পাৰ্টৰ ভ্যালু কিমান হ'ব 36 প্ৰেজেন্ট এজ ৰেড পেন টু প্ৰেজেন্ট এজ হয় সিমিলারলি এই 7 পার্টৰ ভ্যালু কিমান হ'ব 7 4 28 হয় তো বিৰ প্ৰেজেন্ট এজ 36 এ প্ৰেজেন্ট এজ 28 তো এটা বহালে হল 36 minus 13 এর প্রেজেন্ট এজ কিমান পালো 28 minus 8 তো সিৰ প্রেজেন্ট এজ কিমান 36 minus 13 যদি কৰো কিমান হ'ব সিৰ প্রেজেন্ট এজ 3 থাকিব 23 plus d ৰ প্ৰেজেন্ট এজ কিমান হ'ব 28 ৰ পৰা 8 গলে 20 which is equals to 43 years which is equals to কিমান 43 years easy 36 by 13 মানে কি 23 আৰু 28 minus 20 তো এইটো তাৰ এটো এড কৰিব নালাগে জানো 23 আৰু 28 কৰিলে কিমান হ'ব ওলাই আছে 23 আৰু c ৰ প্ৰেজেন্ট এজ 23 d ৰ প্ৰেজেন্ট এজ 20 আনসার কিমান 43 ঠিক আছে ইজি হয় পয়খাই না যাব জি জি ইনফরমেশন দিয়া আছে আগতে এনেকা সাইডত নোট ডাউন কৰি লব জলদি ওলাই যাব ওকে দুনে CSAT পেপাৰটো APSC CC জুনে দিব আৰু জুনে SSC CGL দিব বা জুনে SI লেভেলৰ এক্সাম দিব তেওঁলোকে এনেকুৱা কোৱেশ্চন সোৱাটো বেছি বেটাৰ তাতকে তলৰ বুলি নকওঁ মানে লাইক level of exams বেলে তো তাতকে তলৰ লেভেলৰ এক্সাম যদি দিয়ে মোস্ট প্ৰবলি এনেকুৱা কোৱেশ্চন হোৱা চান্সেস কম আছে ওকে কিন্তু আজিকালি ঠিক নাই জিটি কোৱেশ্চন কাটি দিয়ে জিটিলে ওকে নেক্সট কোৱেশ্চন the present age of husband etu bhal question hoy the present age of a husband and wife is in the ratio 5:4 ঠিক আছে after 6 years their ages will be in the ratio 6:5 okay at the time of their marriage the ratio of the age was 4:3 how many years ago they were married
আচ্ছা এনেকুৱা আৰু এটা কোৱেশ্চন আছে নেকি বাৰু একে নিচিনা কোৱেশ্চন দুটা আছে ওকে এটো অকমান ইজি হ'ব এটো কৰিম ওকে 16 এই 70 টো আপোনালোকে ঘৰত কৰিব একে নিচিনা মই 18 টো বুজাই দি আছো ওকে একে হয় এক্স একদম সিমিলাৰ হয় the ratio of the present ages of a couple is 6:5 okay ধৰক a আৰু b নামৰ এটা কাপল আছে a আৰু b তো কৈছে কি the present age is the ratio of the present age is 6:5 6:5 বুলি কৈছে present age or ratio ঠিক আছে this ratio will be 13:11 after 3 years the ratio will be 13:11 13:11 হ'ব কেতিয়া after 3 years plus 3 years after 3 years মানে কি plus 3 years in future হ'ব if at the time of marriage the ratio was 14:11 so আজি এইটো তো বৰ্তমান right present তো 6:5 কৈছে কি if at the time of the marriage the ratio was 14:11 এতিয়া যদি 6:5 নিশ্চয় আজি কাপল যদি এতিয়াৰ যদি ৰেশিও 6:5 নিশ্চয় আজিত কৈ কিবা অলপ টাইম পিৰিয়ড আগতে তেওঁলোকে বিয়া হৈছিল অলপ আগত লিখিম অলপ ওপৰত লিখিম কৈছে কি if at the time of marriage say এনুকা সময় তেওঁলোকৰ বিয়া হৈছিল এই টাইম ফ্ৰেমত ওকে তেতিয়া if at the time of their marriage the ratio was 14:11 যদি আছিল কেতিয়া at the time of marriage at the time of কি marriage যদি বিয়া হতে তুমি হাইলাইট কৰি দিছো বাৰু at the time of marriage যদি তেওঁলোকৰ বক্স বনালে 14:11 কেতিয়া at the time of marriage প্ৰেজেন্টত কে নিশ্চয় আগতে হৈছে বিয়া ৰাইট তেতিয়া হলে কি হৈছে then how many years ago they were married তেতিয়া হলে আজিৰ পৰা কিমান বছৰ আগতে তেওঁলোকে বিয়া পাতিছে বুলি কৈছে ওকে কোৱেশ্চনটো বহুত ইন্টাৰেষ্টিং হয় এনেকুৱা ধৰণৰ কোৱেশ্চন আপোনালোকে আজিকালি ৰিসেন্ট এক্সামত প্ৰায় এনেকুৱা এই কোৱেশ্চনটো দেখা পোৱা যায় ওকে ইয়াৰ আগৰ কোৱেশ্চনটো মই কিয় কৰা নাই ইয়াৰ আগৰ কোৱেশ্চনটো ইয়াত এই ৰেশিওটো সলভ কৰোতে যিমান টাইম লাগিব হেতু বেছি টাইম নালাগে হেতু সিম্পল হয় অকমান এইটো কৰি দিও অলপ কমপ্লিকেটেডটো কৰি দিও নেক্সটটো আপোনালোকে ইয়াৰ আগৰটো আৰামসে কৰিব পাৰিব ৰাইট ওকে কি ইনফৰমেশন এখিনি দিয়া আছে তো আমি জানো যে ৰেশিও দিয়া আছে যদি ব্যালেন্স কৰো তেতিয়া হলে ডিফারেন্সটো আমি জানো 3 ইয়ার্সৰ ডিফারেন্স হয় উলাব পাৰিম ব্যালেন্স কৰিব কাৰণে 3 পাৰ্টৰ ডিফারেন্স 1 পাৰ্টৰ ডিফারেন্স 2 পাৰ্টৰ ডিফারেন্স আচ্ছা এনেকুৱাটো ইয়াৰ আগতে আপোনালোকে পোৱা নাছিলে হয় নাই পৰীক্ষা গল নি হয় না হ'ব একে মেথড ওকে ব্যালেন্স কৰিলে কি কৰিব লাগিব এলসিএম মনত আছে আপোনালোকৰ 3 1 2 3 1 2 এলসিএম 6 নহয় জানো 6 হলে ইয়াক 3 * 2 কৰিব লাগিব ইয়াক * 6 কৰিব লাগিব ইয়াক * 3 কৰিব লাগিব হয় তেতিয়া হলে আপোনালোকে নতুন এটা ৰেশিও পাব নতুন ৰেশিওটো ঠিক এনে ধৰণৰ হ'ব নতুন ৰেশিওটো হ'ব আপোনালোকৰ * 2 কৰিলে 28:22 মই ভালকে চাই যাওক মই যেটো 6 * কৰি 6 * 6 36 আৰু 5 6 30 হয় আৰু ইয়াতে 3 * কৰি আছে 3 1 3 3 9 39 33 ওকে তো এই ৰেশিওৰ আৰু কাম নাই এতিয়া আমি যিমান কোৱেশ্চন সলভ কৰিম এটু বেস কৰি কাম ওকে এটু বিয়া হোৱাৰ that means আমি ব্যালেন্স কৰা হৈছে এটু বিয়া হোৱাৰ টাইমৰ ৰেশিও এটু বৰ্তমানৰ ৰেশিও এটু আজিৰ পৰা 3 বছৰৰ ৰেশিও কাৰেক্ট একেবাৰে আমাক যি ইনফৰমেশন যে আছে এটু বেস কৰি সলভ কৰা স্টার্ট কৰো ৰাইট ওকে তো এই কিমান পাৰ্টৰ চেঞ্জ হৈছে 3 পাৰ্টৰ চেঞ্জ আহা নাই জানো 36 ৰ পৰা 39 পাৰ্টস আছে কিমান ইয়াৰ্ছত 3 বছৰ নহয় জানো এই যে চেঞ্জ আহিলে এই চেঞ্জ টু 3 ইয়াৰ্ছত চেঞ্জ আহা নাই জানো 3 ইয়াৰ্ছত চেঞ্জ মানে 3 পাৰ্টে 3 ইয়াৰ্স বুঝে মানে 3 পাৰ্টে 3 ইয়াৰ্স বুঝে হৈ যাব পাৰে এনেকুৱা কোৱেশ্চন দেই তে 1 পাৰ্টে কিমান ইয়াৰ্স বুজাব 1 ইয়াৰ এক ভাগে কিমান ইয়াৰ্স বুজাব 1 ইয়াৰ বুজাব একদম সিম্পল তো এক ভাগে যদি 1 ইয়াৰ্স বুজায় এক ভাগে যদি 1 ইয়াৰ্স বুজায় তেতিয়া হলে আমি that means 1 পার্টে 1 ইয়ার বুঝায় that means 1 ইয়ারত 1 পার্ট কে চেঞ্জ আহি আছে 1 ইয়ারত 1 পার্ট কে কি হয়েছে চেঞ্জ হয়েছে উল্টাকে মই কৈছো শিকাইছো আপোনালোকক
এটা ভাগে যদি 1 বছৰ বুজায় আমি এনেকেও বুজাব পাৰোঁ যে 1 বছৰত 1 ভাগৰ চেঞ্জেছ আহিব পাৰে ৰাইট তো 1 বছৰত 1 ভাগৰ চেঞ্জ আহিলে কেই ভাগৰ চেঞ্জ আহিছে ইয়াতে 8 পাৰ্টৰ চেঞ্জ আহা নাই নেকি ভালকে চাওক আজিৰ পৰা বিয়া হোৱাৰ বছৰ যেতিয়া বিয়া হৈছিলে তেতিয়া বিয়াৰ হওঁতে যিটো ৰেশিও আছিল সেই ৰেশিওটো কিমান পাৰ্টৰ চেঞ্জ 8 পাৰ্টৰ চেঞ্জ আহা নাই চাওক 8 পাৰ্টৰ চেঞ্জ আহিছে ভালকে মনত কৰক 8 পাৰ্টৰ চেঞ্জ আহিছে নে ৰাইট তো 1 পাৰ্টে যদি 1 ইয়াৰ বুজায় 8 পাৰ্টে কিমান ইয়াৰ বুজাব 8 ইয়াৰ্স বুজাব হয় দ্যাট মিন্স 36 পাৰ্টৰ পৰা 28 পাৰ্ট যে আছিলে 8 পাৰ্টৰ যে চেঞ্জ আছে 8 ইয়াৰ্স আগতে হেতু আছিলে আৰু আমাক কৈছে এই যে ৰেশিওটো হৈছিলে এই যে ৰেশিওটো কিমান বছৰ আগত যদি উলাব পাৰে হেতুৱে কিমান বছৰ আগতে তেওঁলোকে বিয়া পাতিছিল দ্যাট মিন্স 8 years ago they married okay they got married when they got married 8 years ago আজিৰ পৰা 8 বছৰ আগত বিয়া হৈছে 8 পাৰ্টৰ ডিফাৰেন্স আছে মানে 8 বছৰ আগত বিয়া হৈছে ৰাইট তো হেতুৱে সুধি আছিল আমাৰ ইজি যি ইনফৰমেশন দিছে ব্যালেন্স কৰিছো ব্যালেন্স কৰি ৰেশিওটো দিছো তাৰপিছত যেটো ইনফৰমেশন দিয়া আছিল কিমান বছৰৰ চেঞ্জ 3 বছৰ চেঞ্জ 1 পাৰ্টে কি উলাই কিমান পাৰ্টৰ চেঞ্জ হৈছে 8 পাৰ্টৰ চেঞ্জ হৈছে 1 পাৰ্টে 1 বছৰ বুজায় 8 পাৰ্টে 8 বছৰ বুজায় দ্যাট মিন্স 8 বছৰ আগত যেটো ৰেশিও আছিল দ্যাট মিন্স 8 বছৰ আগত তেওঁলোকে বিয়া পাতিছিল ওকে স্ক্ৰিনশ্বট লৈ লব তাৰ পিছত চাওক এইটো কোৱেশ্চন আপোনালোকে ট্ৰাই কৰিব একে ধৰণৰ the present age of a husband and wife is 5:4 after 6 years their age ratio of their ages will be 6:5 at the time of their marriage the ratio of their ages was 4:3 how many years ago they were married একে কোৱেশ্চন বৰ্তমান বয়সৰ অনুপাত 5:4 আজিৰ পৰা 6 বছৰ পিছত 6:5 বিয়া হোৱাৰ টাইমত 4:3 আছিল তেতিয়া হলে কিমান বছৰ আগত বিয়া হৈছে একে ধৰণৰ কোৱেশ্চন সলভ কৰিম কমেন্ট সেকশনত জনাব আনসাৰটো ওকে Question number 19. The sum of the present age of a father and his son is 10 years more than the present age of mother. Okay. The mother is 20 years older than her son. What will be the age of the father? 6 years. This question আপোনালোকে ঘৰত কৰিব এটো বহুত ইন্টারেস্টিং কোৱেশ্চন ওকে ইকুয়েশন এৰি সলভ কৰিব আৰামসে পাৰিব এটো ইজি হয় অকনমান আপোনালোকেও মাথা মাৰক ৰাইট এই কোৱেশ্চনটো নিজে সলভ কৰিব দে তো কোৱেশ্চন নম্বৰ 20 এটো মই বাৰু কৰি দি আছো এটো আপোনালোকৰ কাৰণে হোমৱৰ্ক থাকিলে 17 টো আপোনালোকৰ কাৰণে হোমৱৰ্ক থাকিলে 19 টো থাকিলে 20 টো মই বাৰু চাও যদি ইজি হয় নকৰো if 8 years are subtracted from the present age of A and the remainder is divided by 5 then the present age of grandson B is obtained আচ্ছা বৰ্তমান এৰ বয়সৰ পৰা যদি মই 8 এটা 8 বছৰ এটা মাইনাস কৰি দিও আৰু বৰ্তমান এৰ বয়সৰ পৰা 8 মাইনাস কৰি যেটো ভ্যালু থাকিব এৰ যেটো বয়স আছে এতিয়া তাৰ পৰা যদি 8 বছৰ মাইনাস কৰি যাও যেটো ভ্যালু থাকি যাব তাক যদি মই 5 এদি ডিভাইড কৰো সেই ভ্যালুটো তাৰ গ্র্যান্ডসন তাৰ নাতিয়েক বিৰ বয়সৰ সমান বুলি কৈছে আৰু if B is 3 years younger to C B যদি C কৈ 3 বছৰ সৰু whose চাও এটা মোস্ট ইম্পৰ্টেন্ট ল্যাঙ্গুৱেজ টু বহুত ইম্পৰ্টেন্ট ইয়াতে B is 3 years younger to C 3 বছৰ সৰু whose age is 8 years whose মানে কাক বুজাই আছে এই C এর কথা কৈ আছে ৰাইট তাৰ মানে B এর বয়সটো C কৈ 3 বছৰ সৰু আৰু C এর whose C's age is 8 years মানে C এর যদি 8 বছৰ আৰু B যদি C কৈ 3 বছৰ সৰু তাৰ মানে B যদি C কৈ 3 বছৰ সৰু C এর বয়স 8 বুলি কৈ দিছে মানে B এর বয়স কিমান 5 বছৰ এনে পকা পকা নে এবলা লিখে রাইট দেন হোয়াট ইজ এজ প্রেজেন্ট এজ এর প্রেজেন্ট এজ লাগে ওকে ইজি কোশ্চেন হয় চাওক সব বস্তু যদি শর্টকাট ভাবিব যায় না নুলাব আপোনাক একদম লজিক্যালি ভাবক যি দিয়া আছে লিখিব ইকুয়েশনটো ফর্ম কৰিব ট্রাই কৰিব পটককে ওলাই যাব ওকে কি কি দিয়ে কোৱা আছে কি জেনেকে কৈছো তেনেকে যেটো ল্যাঙ্গুৱেজ দিছে নহয় হেতুক ম্যাথমেটিক্যালি পুট কৰিব ট্রাই কৰিব ওকে হেতু এদিন কৰিব দুদিন কৰিব তিনদিন কৰিব কৰোতে না হয়তো আৰামসে হৈ যাব আপোনাক ওকে তো বেসিক এলজেব্রা তো অকমান স্ট্রং কৰি লব কৈছে কি if 8 years are subtracted from the present age of A ধৰি লওক A এর প্রেজেন্ট এজ A বুলিয়ে ধৰিলুছুন A এর বয়সৰ বৰ্তমান বয়সৰ পৰা যদি 8 মাইনাস কৰো and the remainder মানে যিখিনি থাকি গল if 8 is subtracted from the present age of A and the remainder is divided by 5 then the present age of his grandson B এর present age পোৱা যায় বুলি কৈছে
এইটো আমাৰ প্ৰথম ইকুৱেশ্যন দিছে ইকুৱেশ্যন নম্বৰ 1 তাৰপিছত কৈছে দেন দ্য প্ৰেজেন্ট অফ হিজ গ্ৰেণ্ডসন বি ইজ অবটেইন বঢ়িয়া if b is 3 years younger to c whose age is 8 years b 3 c কৈ 3 বছৰ সৰু আৰু c ৰ বয়সটো যদি 8 বছৰ বুলি কৈ দিছে that means b ৰ বয়স কিমান 5 সেই 5 টো আমি ইয়াতে পুট কৰিব পাৰো দেখোন এনে পকাবৰ কাৰণে দিয়ে এইবিলাক আপোনালোকে ভয় না খাব এৰ বৰ্তমান বয়সতকৈ 8 যদি 8 বছৰ কমাই দিও আৰু যিখিনি থাকি যায় তাক যদি 5 দি হৰণ কৰো b ৰ বয়সৰ সমান b ৰ বয়সটো আমি 5 বছৰ বুলি কমে পাইছো সলভ কৰক এৰ প্ৰেজেন্টেজ একদম সিম্পল 25 a minus 8 equals to 25 ভয় না খাব কনসেপ্টৰ ওপৰত আৰু ক্লিয়াৰিটিৰ ওপৰত মাথা মাৰক ক্লিয়াৰ হ'ব 25 plus 8 কিমান হ'ব 33 হয় নাই 25 এফালে 30 এফালে 33 বছৰ 33 ইয়ার্স একেবাৰে সিম্পল what is age parenthesis আৰু যদি পকাম বুলি হবে what will be the age of a after 10 years বুলি দিব আর 10 বছৰ কি পিছত কিমান 43 হ'ব বুঝিছে প্রেজেন্ট এজ গম পালে আগতো যাব পাৰিব পিছতো যাব পাৰিব ৰাইট ঠিক আছে এই ইকুয়েশন ফর্মেশনটোৱে মেইন আৰু ঠিক আছে স্ক্রিনশট লৈ লব এটা বেলেগ বস্তু আছিল বাৰু ওকে তাৰ পৰাই 5 টো এতে পুট কৰিছো ওকে ঠিক আছে স্ক্রিনশট লৈছে কোয়েশ্চন 20 আচ্ছা হে কো ঠিক আছে মই আপোনালোকক 20টা কোয়েশ্চন কৰাইছো হয় যদি ভালকে অবজার্ভ কৰে 20টা কোয়েশ্চনে আপোনালোকৰ এই টপিকটোৰ পৰা যেনেকুৱা ধৰণৰ কোয়েশ্চন ফ্ৰেম কৰে এক্সামিনাৰে অলমোস্ট এভৰি সিঙ্গল টাইপৰ কোয়েশ্চন ইয়াতে মই দিছো আপোনালোকক হয় মই আপোনালোকক কনসেপচুয়ালি বুজাব খুজিছো কাৰণে বেছি নাম্বাৰ অফ কোয়েশ্চনস মই সলভ কৰিব পৰা নাই এটা মোৰ হাতৰ ৰাস্তা আছিল মই একো কনসেপ্ট নুবুজাই কিনে আৰামসে 20টা ইয়াৰ জাগা মই আপোনালোকক 100টা কোয়েশ্চন সলভ কৰি ৰাখিব পাৰিম কিন্তু হেতু জাস্ট মই নিজে জানা ট্ৰিকটো দেখুৱা নিচিনা হ'ব আপোনালোকক বুজোৱা কাৰণে নহয় নো ডাউট তেনেকুৱা ভিডিও ইউজফুল হয় কেতিয়া জানে এক্সামৰ ঠিক এদিন দুদিন আগত যেতিয়া আৰু হেইবোৰ ভিডিও কাৰ কাৰণে ইউজফুল হয় মই ভালকে কৈ দিছো ফাৰ্স্ট অফ অল হেইবোৰ ভিডিও এনেকুৱা এক্সাম মানে এসপাইৰেন্ট বা এনেকুৱা ষ্টুডেন্টৰ কাৰণে ভাল যিবোৰ যাৰ বেসিকটো পুৰা ষ্ট্ৰং হি দুবাৰ তিনিবাৰ ৰিভিজন দিছে হি জাস্ট আকৌ এবাৰ ৰিভাইজ একদম কুইক ৰিভিজনৰ কাৰণে হেইবোৰ ভিডিও চাই আছে জাস্ট চাব কৈছে আচ্ছা এইটো টাইপ এইটো শৰ্টকাট আছিল এনেকে ইউজ কৰক ওকে মই ভালকে কৈছো সেই কাৰণে আপুনি আপোনালোকে নিজে ডিসাইড কৰক আপোনালোকে কোনটো লেভেলৰ ষ্টুডেন্ট হয় একো লাষ্ট পোৱা কথা নহয় আপুনি যদি বেসিক না জানে জিরো কি তাৰ মাইনাস নেগেটিভৰ পৰা স্টাৰ্ট কৰক না জানাটো ডাঙৰ কথা নহয় কিন্তু আপোনালোকে তাৰ পিছত কি কৰিছে চেঞ্জ কৰিব মানে হেতু ডাঙৰ কথা ৰাইট এটো না ভাবিব যে মই নাজানো দেখোন আরে ভাই না জানাৰ কাৰণে আপোনালোকে কি কৰিছে ৰাইট তো এই ভিডিও কিটা হেকাৰণে মই অলপ দীঘলীয়া বনাইছো মই ডাইৰেক্টলি কৈছো এটো এনেকুৱা অডিয়েন্সৰ কাৰণে হয় যিবোৰে ফাৰ্স্ট টাইম বা জুনে এক্সামত এইখিনি টপিকৰ কনফিউজন থাকে হিহঁতৰ কাৰণেহে বনাইছো যাৰ কনসেপচুৱেল ক্লিয়াৰিটি নাছিলে আর যোনবোৰ ষ্টুডেন্টে অলৰেডি কনসেপচুৱেল ক্লিয়াৰিটি আছে তেওঁলোকে হয়তো মোৰ ভিডিওটো চাই কিনে ইমান ভাল না হ'ব সিম্পল কথা মই তেওঁলোকৰ টাৰ্গেট কৰাও নাই ৰাইট যাৰ কনসেপচুৱেলি বুজিব আছে যাৰ এপ্ৰোচ শিকিব আছে এটো ভিডিও চাওক আৰু এই ভিডিওটো নেসেসারি হয় সাফিশিয়েন্ট নহয় নেসেসারি মানে এইখিনি বুজিবই লাগিব আপোনালোকে টপিকটো পঢ়িব ৰাইট এইটো ভিডিওক সাফিশিয়েন্ট কৰিবৰ কাৰণে আপোনালোকে নিজে কোৱেশ্চন পেপাৰ সলভ কৰক প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ আৰু বহুত ভাল কিতাপ পাবলিকেশন আছে কিৰণ পাবলিকেশন তাৰছত কি আছিল আৰ.এছ. আগৰৱাল মই দুখন কিতাপৰ কথা কৈ দিছো আপোনালোকক এই দুখনত যিমানবোৰ কোৱেশ্চন চাই আৰ.এছ. আগৰৱালত চাগে স্পেসিফিক্যালি এজ ৰিলেটেড প্ৰবলেমছ বুলি কোৱা আছে মোস্ট প্ৰবলি কিৰণ পাবলিকেশনৰ বুকখনত চাগে এলজেব্ৰাৰ লগত বা ৰেশিঅ' লগত এটাচ কৰি থোৱা আছে কোৱেশ্চনছ কিনি ওকে তো তাৰ পৰা আপোনালোকে কোৱেশ্চনছ বিলাক উলাওক ইন্টাৰনেট সাৰ্চ কৰি কোৱেশ্চন পাব পাৰে যদি আপোনালোক কোৱেশ্চন লাগে মোক কমেন্ট সেকশনত জনাওক মই যিমান লাগে কোৱেশ্চনছ দি দিম আপোনালোক ওকে মই টাইপ ওয়াইজ শিকাইছো আপোনালোক এক্সামত টাইপ ওয়াইজ কে নাহে টাইপ ওয়াইজ শিকোৱা মোৰ মেইন উদ্দেশ্যটো হ'ল এনেকুৱা ধৰণৰ কোৱেশ্চন আহিলে আপোনালোকে কেনেকুৱা এপ্ৰোচ ল'ব কাৰণ এপ্ৰোচ বহুতকে থাকে সেই এপ্ৰোচ কিটাৰ টাইম কনজাম্পশন মানে টাইম পিৰিয়ডটো বেলেগ টাইম কনজাম্পশন বেলেগ কোনবাটো এপ্ৰোচত কম টাইম লাগিব কোনবাটো এপ্ৰোচত বেছি টাইম লাগিব এইটা কোৱেশ্চন যদি আপোনালোক ৰেশিঅ' দি কৰিম বুলি ভাবি থাকে বহুত টাইম লাগিব তো বেটাৰ আপোনালোকে এলজেব্ৰিক নলেজ ইউজ কৰি সলভ কৰি দিয়ক বেছি জলদি হৈ যাব ওকে সিম্পল তো কেনে ধৰণৰ কোৱেশ্চনত কি এপ্ৰোচ ললে বেছি এফিশিয়েন্ট হয় মই হেতুহে শিকাইছো মেইনলি তো 20টা কোৱেশ্চন কৰিছো তো 20টা কোৱেশ্চন জুনে ভালকে পঢ়ে এই টপিক এই কোৱেশ্চনটো বা এই টাইপটো ৰিলেটেড আপোনালোকে এটা টাইপ পঢ়িলে নহয় তাৰ লগত ৰিলেটেড আৰু যিমান এক্সট্ৰা কোৱেশ্চন আছে ধৰক 5টা 6টা 7টা এই পাৰ্টিকুলাৰ টাইপটো লগত মিলা আৰু 5টা 6টা আপোনালোকে নিজে সলভ কৰক
ওকে বুজি পাইছে নাই এপ্ৰোচটো ঠিক আছে নাই তেতিয়াহ'লে আপোনালোকৰ এই চেপ্টাৰটো আৰু এক্সট্ৰাকে পঢ়িব নালাগে এক্সামৰ আগত জাষ্ট এদিন ৰিভিজন কৰিব হৈ গ'ল ওকে বেছি লম্বা নকৰোঁ মোৰ এইখিনিয়ে আজি এইটোৱে আৰু যদি কিবা এক্সট্ৰা বেলেগ ইয়াৰে টাইপৰ কুৱেশ্যন লাগে এজ ৰিলেটেড প্ৰব্লেমছ আৰু যদি কমপ্লিকেটেড প্ৰব্লেমছ আহে মোক আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যেনেকুৱা ধৰণৰ প্ৰব্লেম আহিলেও এজ ৰিলেটেড প্ৰব্লেমছৰ বেলেগ লেভেলৰ যদি কুৱেশ্যনছ আছে মোক দিব মই আপোনালোকক সলভ কৰা টেকনিকটো শিকাই দিম তো আজিলৈ ইমানেই বাৰু এইটো আমাৰ প্ৰগ্ৰাম ক্লাছেছৰ এপ্লিকেশ্যন হয় যোন এণ্ড্ৰইড ইউজাৰ্ছ আৰু আইফোন ইউজাৰ্ছ সবেই এইটো প্লে ষ্টৰত গৈ ডাউনলোড কৰিব পাৰে ইয়াতে আপোনালোকৰ যিবোৰ নতুন নতুন এক্সামৰ কোৰ্চ আছে গোটেইবোৰ দিয়া আছে ফ্ৰী টেষ্ট সিৰিজ মক টেষ্ট গোটেইবোৰ এভেইলেবল হয় আপোনালোকে আৰামছে ইয়াক এক্সেছ কৰিব পাৰে বহুত কম খৰচতে আপোনালোকে বেটাৰ কোৱালিটিৰ সহজ ভাষাত বুজিব পাৰে যিকোনো সব মেথমেটিক্স বুলি কোৱা নাই হিষ্ট্ৰী পলিটি যি হওক সব আৰামছে বুজিব পাৰে প্লাছ আমাৰ এইটো ইউটিউব চেনেল হয় এই ইউটিউব চেনেলটোত আপোনালোকে সাবস্ক্ৰাইব কৰে নকৰে এইটো নিজৰ চইচ বাৰু মই নকওঁ কিন্তু ভিডিঅ'টো এটলিষ্ট আজি ভিডিঅ'টো যাক ভাবে ইউজফুল যাৰ কাৰণে হ'ব তেওঁলোকক শ্বেয়াৰ কৰি দিব এটলিষ্ট এটা এপ্ৰ'চ পাই যাব যে এনেকুৱা ধৰণৰ চেপ্টাৰত কি মানে কি ষ্ট্ৰেটেজি ল'লে মই আৰামছে বুজিও পাম সলভো হ'ব ওকে তেতিয়াহ'লে লাহে লাহে এটা কনফিডেন্স বিল্ড হ'ব ৰাইট তো বেছি দেৰি নকৰোঁ তো আজিলৈকে ইমানে যদি কিবা এক্সট্ৰা টপিকৰ ভিডিঅ' লাগে কমেণ্ট ছেকশ্যনত জনাব যিকোনো মেথমেটিক্সৰ ভিডিঅ' লাগে বা যি লাগে মই নিশ্চয় আপোনালোকৰ লগত আনিব ট্ৰাই কৰিম ঠিক আছে টিল দেন থেংক ইউ ছ' মাছ